অবশেষত নেতৃত্বৰ কাল অৰিল। সপ্তাহজোৰা প্ৰতিবাদৰ অন্তত কৰ্মচাৰীৰ সৈতে আলোচনাত বহিল অসম সাহিত্য সভাৰ নেতৃত্ব। প্ৰায় পাঁচ ঘণ্টাজোৰা ৰুদ্ধদ্বাৰ বৈঠক। সংকট মোচকৰ ৰূপত সভাপতি উপসভানেত্ৰী প্ৰধান সম্পাদক। প্ৰায় পাঁচ মাহ ধৰি বেতন বঞ্চিত হৈ থাকি অৱশেষত নেতৃত্বৰ বিৰুদ্ধে ক্ষোভৰ অগ্নি জ্বলিছিল অসম সাহিত্য সভাৰ বেতন বঞ্চিত কৰ্মচাৰীসকলৰ। নেতৃত্বৰ বিৰুদ্ধে বিষোদগাৰ প্ৰকাশ কৰি পালন কৰিছিল অনিৰ্দিষ্টকালীন অসহযোগ কাৰ্যসূচী। কৰ্মচাৰীৰ প্ৰতিবাদত স্থবিৰ হৈ পৰিছিল সভাৰ কাম কাজ। চৌব্বিছ ডিচেম্বৰৰ সপ্তম কাৰ্যনিৰ্বাহকতো সহযোগ নকৰাৰ সিদ্ধান্ত লৈছিল অসম সাহিত্য সভাৰ কৰ্মচাৰীয়ে। ইফালে সন্মুখত অসম সাহিত্য সভাৰ মুক্ত শিক্ষা সংসদৰ পৰীক্ষা। কৰ্মচাৰীৰ সহযোগ অবিহনে এনেসমূহ কাম কাজ চলোৱাত সভাৰ নেতৃত্বৰ বাবে চৰম প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছিল। সাহিত্য সভাৰ বেতন বঞ্চিত কৰ্মচাৰীসকলৰ প্ৰতিবাদৰ সময়ছোৱাত তেওঁলোকৰ কাষত থিয় দিছিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, চি পি আই এমৰ লগতে বিভিন্ন দল সংগঠনে। সাহিত্য সভাৰ নেতৃত্বক বিষয়টো গুৰুত্ব সহকাৰে গ্ৰহণ কৰিবলৈ আহ্বান জনাইছিল সকলোৱে। অৱশেষত গাল অৰিল অসম সাহিত্য সভাৰ নেতৃত্বৰ। সোমবাৰে সন্ধিয়া প্ৰতিবাদী কৰ্মচাৰীসকলৰ লগত আলোচনাত বহিবলৈ মান্তি হ'ল অসম সাহিত্য সভাৰ নেতৃবৃন্দ। নিৰ্দিষ্ট সময়ত উপস্থিত হ'ল অসম সাহিত্য সভাৰ আটাইকেইটা জিলা কাৰ্যালয়ৰ পৰা অহা বেতন বঞ্চিত কৰ্মচাৰীসকল। সন্ধিয়া পাঁচ বজাৰ পৰা আৰম্ভ হ'ল বৈঠক। বৈঠকত উপস্থিত আছিল অসম সাহিত্য সভাৰ সভাপতি, উপসভানেত্ৰী আৰু প্ৰধান সম্পাদক। সন্ধিয়া পাঁচ বজাৰ পৰা আৰম্ভ হোৱা বৈঠকৰ অন্ত পৰিল নিশা প্ৰায় দহ বজাত। পিছে বৈঠকত কি সিদ্ধান্ত ল'লে অসম সাহিত্য সভাৰ নেতৃত্বই? আজিৰ আলোচনাত অসম সাহিত্য সভাৰ মাননীয় সভাপতি, উপসভাপতি, প্ৰধান সম্পাদক প্ৰমুখ্যে বিষয়ববীয়াসকল আৰু কৰ্মচাৰীসকলৰ যি কল্যাণ সমিতি আছে তাৰ সভাপতি, সম্পাদক প্ৰমুখ্যে আটাইকেইটা কাৰ্যালয়ৰ কৰ্মচাৰী উপস্থিত আছিল। সৌহাৰ্দ্যপূৰ্ণ আলোচনা হৈছে। সদ্যহতে আমি যোৰা টাপালি মাৰিব পৰাকৈ সভাপতি মহোদয়ৰ পৰামৰ্শ মতে দুমাহৰ দৰমহা এসপ্তাহৰ ভিতৰত দিবৰ কাৰণে চেষ্টা কৰিম বা আমি দায়িত্ব লৈছোঁ। হয়, কৰ্মচাৰীৰ প্ৰতিবাদক সঁহাৰি জনাই এসপ্তাহৰ ভিতৰত দুমাহৰ দৰমহা আদায় দিয়াৰ সিদ্ধান্ত অসম সাহিত্য সভাৰ নেতৃত্বৰ। বাকী থকা তিনিমাহৰ দৰমহা পৰৱৰ্তী কাৰ্যনিৰ্বাহকৰ সিদ্ধান্ত অনুসৰি প্ৰদান কৰা হ'ব কৰ্মচাৰীসকলক। মুক্ত শিক্ষা সংসদৰ পৰা ঋণ লৈ প্ৰদান কৰা হ'ব কৰ্মচাৰীৰ দৰমহা। এই ক্ষেত্ৰত সভাপতি, উপসভানেত্ৰী আৰু প্ৰধান সম্পাদকৰ উপস্থিতিত প্ৰস্তাৱ গ্ৰহণ কৰে অসম সাহিত্য সভাৰ কৰ্মচাৰীসকলে। আজিৰ সভাই প্ৰস্তাৱ গ্ৰহণ কৰে যে অসম সাহিত্য সভাৰ কৰ্মচাৰীসকলৰ দুমাহৰ দৰমহা এসপ্তাহৰ ভিতৰত আদায় দিয়া হ'ব, বাকী তিনিমাহৰ দৰমহা চৌব্বিছ জুলাই তাৰিখে অনুষ্ঠিত কাৰ্যনিৰ্বাহকত অনুমোদন সাপেক্ষে আদায় দিয়া হ'ব। উল্লেখ থাকে যে যদি এসপ্তাহৰ ভিতৰত দুইমাহৰ দৰমহা আদায় নিদিয়ে কৰ্মচাৰীসকলে কৰ্মবিৰতি কাৰ্যসূচী পুনৰ ৰূপায়ণৰ বিবেচনা কৰিব। লগতে চৌব্বিছ জুলাই তাৰিখৰ কাৰ্যনিৰ্বাহকত অনুমোদন নহ'লেও কৰ্মবিৰতি কাৰ্যসূচী ৰূপায়ণ কৰাৰ বিবেচনা কৰে। অহাকালিৰ পৰা কৰ্মচাৰীসকলে কৰ্মবিৰতিৰ সদ্যহতে প্ৰত্যাহাৰ কৰা হৈছে। সম্পূৰ্ণ পাঁচ মাহৰ দৰমহা আদায় পোৱাৰ পিছত কোনো কৰ্মচাৰীয়ে মাৰ্চ মাহলৈকে কৰ্মবিৰতি কাৰ্যসূচী পালন নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু এই ধনখিনি মুক্ত শিক্ষা সংসদৰ পৰা ঋণ হিচাপে লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে। পাঁচ মাহ দৰমহা আদায় পোৱাৰ পিছত আগন্তুক মাৰ্চ মাহলৈকে কোনো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ নকৰাৰ প্ৰস্তাৱ ল'লে অসম সাহিত্য সভাৰ কৰ্মচাৰীসকলে। কিন্তু তাৎপৰ্যপূৰ্ণভাৱে নেতৃত্বৰ উপস্থিত কৰ্মচাৰীয়ে গ্ৰহণ কৰা প্ৰস্তাৱ পত্ৰত স্বাক্ষৰ নকৰিলে সভাপতি ডক্টৰ কুলধৰ শইকীয়াই। সভাপতিৰ হৈ প্ৰস্তাৱ পত্ৰত স্বাক্ষৰ কৰিলে প্ৰধান সম্পাদক যাদৱ শৰ্মাই। আমাৰ চৌব্বিছ তাৰিখে নলবাৰীত কাৰ্যনিৰ্বাহক সভা আছে আৰু এই কাৰ্যনিৰ্বাহক সভাত আমি কথাবোৰ আলোচনা কৰিম। যদি দুমাহৰ দৰমহা দিয়া হয় বাকী তিনিমাহৰ দৰমহাৰ তাত সিদ্ধান্ত কৰা হ'ব আৰু কৰ্মচাৰীসকলৰ যি দাবী সেই দাবী আমি শুনিছোঁ। আমি কৈছোঁ যে জাতীয় অনুষ্ঠানটোৰ স্বাৰ্থত এতিয়া আন্দোলন পৰিহাৰ কৰিব লাগে। ইফালে লক্ষণীয়ভাৱে বৈঠকৰ অন্তত সংবাদ মাধ্যমত মন্তব্য ৰখাৰ পৰা বিৰত থাকে অসম সাহিত্য সভাৰ সভাপতি আৰু উপসভানেত্ৰীয়ে। পিছে অসম সাহিত্য সভাৰ বৰমূৰীয়াসকলৰ এনে মূৰ পুলুকা স্বভাৱে কি সূচাইছে? সভাৰ আৰ্থিক সংকট দূৰ কৰিবৰ বাবে সভাপতি কুলধৰ শইকীয়াই বিগত তিনি বছৰে কিয় একো দীৰ্ঘম্যাদী আঁচনি গ্ৰহণ কৰিবলৈ সক্ষম নহ'ল? ইয়াৰ মূলত সভাপতি কুলধৰ শইকীয়াৰ নেতৃত্বৰ দুৰ্বলতা নে সভাপতি উপসভানেত্ৰীৰ মাজৰ আভ্যন্তৰীণ কণ্ডল? সেই প্ৰশ্ন এৰিলোঁ সচেতন মহললৈ। কেমেৰাত পলাশ ঠাকুৰৰ সহযোগত কনক শইকীয়াৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।